Hello everyone, hello everyone, welcome to my vlog. And today, I'm going to start a video to start a video. Today, I'm going to make Uruka Magh Bihu. And today, actually, I'm going to make a cake. Because I'm going to make a cake, I'm going to make a thumbnail. I'm going to make a bondi birthday. And then, on January 15th, I'm going to make a birthday. So, I'm going to make a birthday. And we're going to make a cake. And we're going to make a broth. And we're going to make a broth. মানে এতিয়া মানে মই মোৰ বিশেষকে ব্রথ নাই বাৰু কিন্তু মাহঁতৰ যেহেতু বইল খাই আছে গতিকে তেনেকে ধৰক কেকটো মানে ডিম সিম দি বনাব নোৱাৰো সেইকাৰণে মই ভাবিছো বিস্কুটৰ এটা হৰু কেক বনাই তাইক ৰাতিলৈ এটা সারপ্রাইজ দিম গতিকে কেনেকুৱা হয় কি কথা নাজানো ট্রাই কৰি চাও কাৰণ সদায় ডিম সিম দিয়ে ময়দা সিটা লগত এনেকে কেক বনাই থকা হয় কিন্তু আজি ফার্স্ট টাইম মই বিস্কুটৰ এটা কেক বনাবলৈ স্টার্ট কৰিছো কাৰণ পৰিবেশ পৰিস্থিতি চাই উপায় নাই যেহেতু মাছ মাংস ঘৰ খাব পৰা নাই গতিকে চাও কি হয় কেনেকে ট্রাই কৰো মনতে ভাবি আছো কেনেকে কোন ফালৰ পৰা স্টার্ট কৰিম প্ৰথমে একেবাৰে ইজি আসলতে কেকটকে আসলতে বিস্কুটৰ কেকটো বনাবলৈ মানে ডিম সিম দিয়া কেকটোকে বিস্কুটৰ কেকটো বনাবলৈ বহুত ইজি হয় গতিকে মই ময়ো হে ইউটিউবত চাই শিকিছো দে ইউটিউবত চালো মই এটা যে কি কৰিব পাৰি যে মাছ মাংস নহুৱাকে যেহেতু তাই বার্থডে হয় কাইলৈ কিবা এটাতো দিবই লাগিব খাবই লাগিব গতিকে ময়ো মই যিহেতু খাব পাৰোঁ ময়ো খাম লগতে সাঞ্জতে সেইকাৰণে কেক এটাকে বনাওঁ গতিকে আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো শেষলৈকে কেনেকৈ কেকটো বনাই আছোঁ সজুলি কেকৰ সজুলি যোগাৰ কৰি লৈছোঁ আৰু এয়া গুড ডে যিটো চকলেট বিস্কুট হয় তাৰে লৈছোঁ দুপেকেট বাটাৰ লৈছোঁ গাখীৰ লৈছোঁ আৰু এইটো ইয়াতে মই গোটেইখিনি মিক্স কৰিম আৰু প্ৰথমে মই বিস্কুটখিনি এটা বাউলত উলিয়াই লওঁ তাৰপিছত মই মিক্সিত মাৰি দিম এইখিনি মই এতিয়া এয়া বিস্কুটখিনি উলিয়াই লৈছোঁ আৰু গোটেইখিনি বিস্কুট উলিয়াই লওঁ এইখিনি মই দুবাৰ পিচিবলগীয়া হ'ল আচলতে মই সৰু বাতিটো ল'লোঁ আচলতে ডাঙৰ বাতিটো ল'ব লাগিছিল তেতিয়া এবাৰতে গোটেইখিনি মিক্স হৈ গ'লহেঁতেন ধুনীয়াকৈ পিচিব পাৰিলোহেঁতেন মই সৰু বাতিটো ল'লোঁ কাৰণে দুবাৰ পিচিবলগীয়া হ'ল আৰু এইখিনি মোৰ মিশ্ৰণখিনি হৈ গ'ল ইয়াতে মই এতিয়া বাকীখিনি এড কৰিম এতিয়া মই ইয়াৰ গাখীৰ ইয়াত পেকেটটো ডাইৰেক্ট খুলিয়েই মই দিছোঁ অলপ অলপকৈ দি পিনে গোটেইখিনি মিক্স কৰি লৈম মানে বেছি ঢিলাও হ'ব নালাগে আৰু বেছি টাইটো হ'ব নালাগে এটা জোখত আৰু সেইটো আপোনালোকে কেক বনোৱা যিসকলে কেক বনোৱাত এক্সপাৰ্ট তেওঁলোকে গম পাবই ধুনীয়াকৈ মই আচলতে কি হৈছে ট্ৰাইহে কৰিছোঁ দেই আৰু মইনো কেনেকৈ বনাইছোঁ ঘৰত সেইটোকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ মোতকৈও এক্সপাৰ্ট এক্সপাৰ্ট আছে বাৰু কিন্তু ধৰক মইনো কেনেকৈ বনাইছোঁ তাকে চাওকচোন কেতিয়াবা চাবলৈ মন নাযায় জানো হয় নেকি আৰু মই এয়া বাটাৰ দেখাইছিলোঁ আনি থৈছিলোঁ এতিয়া বাটাৰ অকণমান মই দিম মানে এক চামুচ দিলেও হয় আচলতে আপোনালোকে যেনেকৈ ভাল পায় আৰু নিজৰ সোৱাদ অনুসৰি মই এয়া এক চামুচে দিছোঁ পূৰাপুৰি আৰু এইখিনি মই এতিয়া পূৰা মিক্স কৰিব লাগিব যিহেতু ঠাণ্ডা দিন আপোনালোকে পাৰিলে গলাই দিব মোৰ এয়া ঠাণ্ডা দিন কাৰণে গলাই নিদিলোঁ মই এনেকৈ ডাইৰেক্ট দি দিলোঁ অকণমান লৰাই দিম মানে তাৰপিছত গলি গলি নিজে সেইটো মিক্স হৈ যাব এয়া বেকিং চ'ডা বেকিং পাউডাৰ আচলতে
soda khan hoy baking powder e beshi asolte nidileo hoy biskutor cake tut gakhi dile khub dhuniyake phulei mo tathabio ine okonman di disu baro ar bohute ino die ino dilo hoy beshi dile asolte beya hobo karone okonman disu dei beshi nai dia eta khini mo mix kori dim butter khini already mix hoy gol mo eneke lorai asilo okoman homoy beshi homoy lorabolge nohol baro 5 minute man lorai asilo butter khini dhuniyake goli gol ar etia ya baking powder khini mo golai lisu এখিনি মোর মিক্স কৰি গুটেখিনি হৈ গল এতিয়া মই এখিনি 5 মিনিটৰ কাৰণে অকণমান সময় কাৰণে ৰাখি দিম যাতে গুটেখিনি ধুনিয়াকে ফুলি আহে আৰু বেকিং পাউডাৰ দিয়াৰ পিছত 5 মিনিটৰ কাৰণে ৰাখিলে সাবছন ফুলি আহে মই 5 মিনিটৰ কাৰণে ৰাখি দিও এতিয়া আৰু অকণমান ধুনিয়াকে ফুলক ইয়াতে খালি মই এতিয়া অকণমান ৰিফাইন দি লৈছো আৰু এখিনি গুটে বাউলটোত মই কাখে কাখে লগাই লম আৰু এটো আসলে এটো কেক বনোৱা বাউলে হয় এখিনি মই এটা ধুনিয়াকে ইয়াতে সাইডে সাইডে লগাই লম তাৰছৰ ইয়াতে এই মিশ্রণখিনি গুটেখিনি বিস্কুটৰ হেখিনি দি দিম এখিনি মই ৰিফাইনখিনি খালি ললো আৰু ইয়াতে অকণমান ময়দা কাখে কাখে ছিটকাই দিম যাতে কেকটো লাগি নধৰে তলত কিছমানে বাটাৰ পেপাৰো দিয়ে মই বাটাৰ পেপাৰ নাই দিয়া যেতিয়া ময়দা ঘৰত আছে অকণমান ৰিফাইন খালি কিনে কাখে কাখে এটা লগাই দিম টকৈ দে দাই ফিট সামনে আইডিয়া বন্ধি খাবে পাইনি কৰি I don't know if it's nice. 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 I don't এখিনি এটা ধুনিয়াকে পুরা ইয়াত খাপ খাই গল বস্তুখিনি আৰু এটা মই অভেনত দি দিম আৰু গনিকে আমি চাই থাকো কেকটো কেনেকুৱা হয় সাউণ্ড সাউণ্ডে আন্ধাৰে হ'ব হল মই অভেনত বহাই থৈ আহিছো কেকটো আজি দিনটো আসলতে উৰুকা বুলি দিনটোত ইটো হিটো কোনবা কোনবি আহি আছিল আলহি তেনেকৈ কাম চাম কৰি থাকোঁতে গ'ল এতিয়া কেকটো বনাবলৈ পিছবেলা সময় কণহে অকণমান টাইম পালোঁ আৰু যিহেতু গধূলি হ'বলৈ আৰু বেছি সময় নাই ৰাতি 12টা বজাত তাইক ছাৰপ্ৰাইজ দিব লাগিব এতিয়া তাই বৰ্তাহঁত হ'লে গৈছে সেইকাৰণে মই ভাবিলোঁ তাই নাথাকোঁতে কেকটো বনাই থওঁ তাৰপিছত তাই আহিলে যিহেতু গম নাপায় আৰু যিহেতু ছাৰপ্ৰাইজৰ কথা গতিকে সেই আৰু কেকটো এতিয়া বহাই থৈ আহিছোঁ অভেনত 30 মিনিটমানৰ পিছত মানে আধা ঘণ্টাৰ পিছত চাম কেনেকুৱানো হৈছে গতিকে আপোনালোকেও ৱেইট কৰকচোন কেনেকুৱানো হৈছে চাবলৈ মোৰ বিস্কুট কেক ৰেডি হৈ গ'ল বেছি সৰহকৈ বিস্কুট লোৱা নাছিলোঁ কাৰণে সৰুকৈ বনাইছোঁ আচলতে ঘৰতে কাটিব আৰু এতিয়া মই এইবিলাক কিবাকিবি দি অকণমান সজাই দিছোঁ আৰু কিবাকিবি অলপ আনি থৈছিলোঁ এইবিলাক দি পিনে মই এতিয়া সজাই দিম তাইৰ ভিতৰত মোবাইল চাই চাই বিচনাত আছে এইখিনি সজাই পিনে মই এতিয়া লৈ যাম এইটো কেক মায়ে বনাই থৈছিলে তাইৰ কাৰণে এইটো ইয়াতো একো ডিম চিম দিয়া নাই গাখীৰতে বনাইছে মায়ে চুজি ময়দা এনেকৈ মিক্স আছে কিবাকিবি এইটো মায়ে বনাইছে তাইৰ কাৰণে আৰু এয়া মই ৰেডি কৰিলোঁ সজাই ল'লোঁ মাত্ৰ কেণ্ডেলকেইটা লগাবলৈ বাকী আছে আৰু বৰটা মানে ঠিক হোৱা নাই নহয় জানো নে কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট বক্সত জনাবচোন কিন্তু খাবলৈ বেয়া নহ'ব যেন লাগিছে দেখাত কেনেকুৱা হয় নাজানো বাৰু খাই চালেহে গম পাম বাৰু ব'লক এতিয়া তাই ৰুমলৈ যাওঁ মই ৰেডি কৰি লৈছোঁ ভণ্টি ভিতৰত আছে আৰু তাই এতিয়া মই মাতিমগৈ শুই আছে মই মম চম জ্বলাই লৈছোঁ আগতে এইকেইটা এনেই ডিজাইন আৰু এইকেইটা নজনা কথা কওঁ এগৰাকী আমাৰ শুই শুই টিভি চাই আছিল এয়া ঐ ঐ উঠি আছোঁ ড্ৰয়িং ৰুমলৈ ইমান ঠাণ্ডা থ'ব নাজানো একো নহয়াচোন কিবা এটা এনেই বস্তু এটা চাওঁচোন না ফটোকপি মই এডিট কৰি দিব লাগে আ মই পৰা নাই মানে মোবাইলটোত আহ জলদি আহ উঠি আহ হ'ব তই সেইবোৰ কি কৰিবি তাইক মাতি থৈ আহিছোঁ উঠি আহিব চাগে আৰু আমাৰ এয়া পুৰা ড্ৰয়িং ৰুমত পুৰা মানুহ ব্যস্ত হৈ আছে দেউতা মা আমাৰ বেটা আহ জলদি আহ দেৰি হৈছে কি মই এডিট কৰিব পৰা নাই আহ এইয়া তাৰমানে গম পালি আমি যে ইয়াৰ কিবা কৰি আছো তাই লিপষ্টিক চিপষ্টিক লগাই আহিছে দেখিছে নে কেক কাটিবলৈ বেলেগ আৰু দেই অঁ এডাল মম চাম ইয়াত জ্বলাবলৈ পাহৰি থাকিলে এডাল দি দেচোন তালে এই হ'ব নে নালাগে দে হ'ব দে হ'ব দে এয়া আমাৰ বাৰ্থডে গাৰ্ল এয়া আমাৰ বাৰ্থডে গাৰ্ল তাই গম পাইছিলে বোলে মনে মনে সেইকাৰণে তাই একদম ভিতৰতে লিপষ্টিক চিপষ্টিক লগাই আহিছে দেখিছে কিমান টেঙৰ
যা দেহা যা মাহি চলে যা কেক কাটা মাহি কেক খাবা আহা জলদি আমা বেটাও দেখিছনে ইটা লাগে খোয়া নাই আজি প্রথম বার্থডে পাইছে আজি মাহি প্রথম বার্থডে পাইছে আমা বেটাও বার্থডে আহি আছে আহা দে উসলে হা বহি দিয়া কিন্তু সাপর বহি দিয়া তোমাল কে পাপাই ফেলে গুছি হক এফেলে কুমাই যাও এফেলে Hey, birthday girl! Yay! Happy birthday to you! Happy birthday to you! Happy birthday, dear lovely! Happy birthday to you! Yay! Khaydia, khaydia, deha, kwan khaydia? Kwan khaydia, Kalita? Kwan khaydia? কিমান বয়স হল কয় দে সেইটো সদায় চিক্ৰেট থাকে কিমান বয়স হল তাইও নকয় সেইকাৰণে কবিনে নক কিমান বয়স হল কবিনে বুঢ়ী হলি নি আকৌ দেখাতহে ধুনীয়া ভিতৰি চাই বুঢ়ীয়ে হৈছে চাবি চাবি আ কৈছে দে 26 হৈছে বোলে 26 অকমান খোৱা দে গুড বয় গুড বয় গুড বয় ময়ো কেক বনালো আৰু মোকে খোৱাবলৈ তাই পাহৰি গৈছে দেখিছে এয়াহে ভনীয়ে দেখিছে টেষ্টি হৈছে মানে অকণমান সৰহকৈ বিস্কুট দিয়া হ'লে আৰু অলপ ফুলিলেহেঁতেন কমকৈ বিস্কুট দি বনালো কাৰণে অলপ মানে সৰু হ'ল এইটো এইটো টেষ্টি হৈছে দেই নহয় এনেকে চুজি ময়দা হলেও প্লেইনকে হলেও কিছুমান কেক খাই খুব ভাল লাগে কৈছাবচোন মই ভাল পাওঁ আৰু কেকটো মানে কি হয় মেইন গোটাটোৰ ওপৰত কথা আচলতে তেতিয়া হয়তো বেছি ভাল হয় বুলি মই ভাবোঁ নাজানো বাৰু মই ইমান এক্সপাৰ্টো নহয় দেই আৰু ভিডিঅ'টোৰ জৰিয়তে শেষত সকলোলৈকে ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই নতুন বৰ্ষটো যাতে আপোনালোক সকলোৰে খুব ভালকৈ পাৰ হওক সকলোৰে দুখ যন্ত্ৰণাবিলাক যাতে খণ্ডন হওক সকলোৱে হাঁহি ফুটিৰে জীৱন কটাওক তাকে কামনা কৰিছোঁ আৰু ঈশ্বৰে সকলোকে মংগল কৰক তাকে কামনা কৰিছোঁ যি কি নহওক এতিয়া বহুত ৰাতি হ'ল আমিও শুই যাওঁ আপোনালোকো শুৱক আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু আমাক এনেকৈ সদায় মৰম আৰু আশীৰ্বাদ দি যাব আৰু বেল আইকনটো দবাব কাষত থকা যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব কেনেকুৱা পালে চাই দেই বাই বাই গুড নাইট